ঐ আমি আমচুৰ পৰা আহিছোঁহে এইখিনি কাণ মাতিটো জানা না মেলখুৰাল গম পালে আমাক বেয়া দিব হেই কে চিন্তা কৰছা গম নাপায় দেই আ আজির পৰা তোমালোকে এজনি কিউট চাই ভন্টি পালা আৰু ময়ো আৰু এজনি ছালি পালো কি নাম ৰাখিছো তানবি তানবি তো আৰু সিংকি পিংকি কত গল ও বাইদ হেনতে দেখুন আম পাৰব গৈছি আম পাৰিব গৈছে হিয়া দুজনিক মই ইমান মানা কৰি থাকো যে আম পাৰিব যাব নালাগে ইয়াৰ পৰা বাহিৰত উলাব মানা কৰি থাকো নুখুনে ইহৰ দুজনি ৰবাচোন মই চাই হও আৰু সবজি আনিব দিছিলু না চাই হও ৰবা তোমালোকে ভালদৰে খেলি থাকা আৰু বাহিৰত না যাবা দে অ দিয়ক বাইদ অ বাইদ অ আইলু এই সবজি খিনি আনলু দিয়া সবজিখিনি দিয়া আৰু ধন্যবাদ দে তুমি যে আমাক ইমান সহায় কৰি আছা হে মইনো কি কৰিছো বাইদেউ আসল মানৱ খেয়া আপুনিহে কৰি আছে এই অনাথ ল'ৰা ছোৱালীবোৰক আশ্ৰমখন খুলি আপুনিহে পালন পোষণ দিছে মাক দেউতাকৰ অভাৱ অনুভৱ হ'ব দিয়া নাই গতিকে আপোনাকহে ধন্যবাদ দিব লাগে এ নাই নাই সেইটোতো মোৰ দায়িত্ব আৰু কৰ্তব্য বুলি ভাবি মই কৰি আছোঁ আৰু মনৰ শান্তিৰ কাৰণে কৰি আছোঁ আপুনি এটা কাম কৰকচোন বেয়া নাপায় যদি এইটো ৰান্ধনিক দি দিয়ক আৰু মানে এইও নতুনকৈ আহিছে নহয় পৰহি কোনোবা এৰি থৈ গৈছে নাথাকিব মানে বেলেগৰ লগত শুনকচোন ডক্তৰতে নাযাওঁ নেকি কাৰণ ইমান দিনেতো যায়ে আছোঁ আৰু কিমান ডক্তৰ চেঞ্জ কৰি থাকিব আজি বিয়া হ'ব 8 বছৰে হ'ল কিন্তু ভগৱানে আমাক সেইখিনি সুখ দিয়াই নাই আমি চাগে সন্তানৰ মুখ কেতিয়াও দেখাই নাপাম কেনেকৈ কিয় কৈছা ভগৱানে কৰিলে চব হ'ব এনেকৈ ভাঙি নপৰিবাচোন বলাচোন বলা আজি যাওঁ বলা আজি ভাল বাছিলোঁ দে নহ'লে মোক আজি ধৰিয়ে ল'লা কয় তয়ে মোক বচালি যৌ যৌ ইতা বাইদেউ দেখাৰ আগতে ৰুমত যাওঁ যৌ এইটো ল'লে কেনেকুৱা হয় আৰে ক'ত গ'ল আৰে ইয়াতে বহি আছা চোৱা না ইমান মৰম লগা ল'ৰা কি নাম বা বিহান কলিতা চ' কিউট মাতিলা ক'ত তোমাৰ হ'ব বলা হও নহ'ল অ' অবিনাশ কি খবৰ মোৰ মূৰত দেখোন এ ভাল ভাল ল'ৰাটো কাৰ ল'ৰাটো মোৰে মোৰে একমাত্ৰ ল'ৰাটো তোমাৰ কিন্তু তোমাৰতো কিবা প্ৰব্লেম আছিল ন প্ৰব্লেম আছিলে সেইকাৰণে আমি দুইজনে আলোচনা কৰি ইয়াক আমি তুলি ল'লোঁ এতিয়া ই আমাৰ একমাত্ৰ সন্তান ঠিক আছে মই লগ পাম পিছত এতিয়া মই যাই থাকিব ৰেডি আছে ব'ল আকৌ বাইদেউ হা চিংকি পিংকিয়ে বোলে ভাত নাখায় কিয় কি হ'ল ইহঁতৰ গম নাপাওঁ ক'ত আছেনো এনেকৈ ডাঙৰ গছডালৰ তলত আছে ৰবাচোন ৰবা মই যাওঁ কি হৈছে তোমালোক দুজনী কিয় ভাত নোখোৱা এৰ বোলে পেট বিষাইছে সেইকাৰণে ভাত নাখায় আৰু তুমি এই নাখালে মই নাখাওঁ দুজনীয়ে খাব লাগিব আৰু তোমালোক দুজনী যে ইজনী সিজনীক এৰি চলিব নোৱাৰা এতিয়া যদি কোনোবা এজনীক কোনোবা এখন ঘৰে লৈ যায় তেতিয়াহ'লে এজনী কেনেকৈ চলিবা কোৱাচোন দুজনীয়ে খাব লাগিব আহা ঐ চিংকি সঁচাকৈ যদি আমাক দূৰৰ কোনোবা এজনীক লৈ যায় কোনোবাই আমি কেনেকৈ চলিমে অঁ ময়ো তোকে Thank you.
বহুত বহুত ধন্যবাদ আজি আপোনালোকৰ দৰে মানুহৰ কাৰণে এই মাক দেউতাকৰ সুখিনি পাব আৰু আপোনালোকৰ দৰে যদি সকলোৱে আগবাঢ়ি আহিল হয় তেতিয়াহ'লে আমি অনাৰ আশ্ৰম খুলিবই নালাগিল হয় সকলোৱে মাক দেউতাকৰ মৰম পালে হয় ধন্যবাদ যোগত আপোনালোকে আপোনালোকে এই অনাথ ল'ৰা ছোৱালীবিলাকক আনি ধুনীয়াকৈ আশ্ৰমত তুলি তালি ডাঙৰ দীঘল কৰিছে এই আশ্ৰমবিলাক যদি নাথাকিলে হয় এই অনাথ ল'ৰা ছোৱালীবিলাকৰ কি হ'লে আমি তোমাৰ কাৰণে বহুত সুখী নাকান্দিবাচোন ইমান ধুনীয়া এখন ঘৰ পাইছা মা দেউতাৰ মৰম পাবা আমিতো এইটোৱে বিচাৰো ন যোৱা তুমি যোৱা আমি তোমাৰ খবৰ ল'ব যাই থাকিম যোৱা নাকান্দে যোৱা যোৱা